নমস্কাৰ বন্ধু বান্ধৱীসকল, তৰাৰ চেনেললৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। আশা কৰোঁ আপোনালোক সকলোৱে ভালে আছে। আজি মই লৈ আহিছোঁ আপোনালোকৰ কাৰণে এটা সুন্দৰ ৰেচিপি, পিঁয়াজ আৰু মাছৰ জোল। তেনেহ'লে কেনেকৈ বনাব আপোনালোকে ভিডিঅ'টো সম্পূৰ্ণকৈ চাব আৰু দেৰি নকৰি বলক আমি ভিডিঅ'টো আৰম্ভ কৰোঁ। এইফালে মই ৰেডি কৰি লৈছোঁ নহৰু কেইফুটামান, আদা আৰু সৰু সাইজৰ এটা পিঁয়াজ লৈছোঁ। এইখিনি মই ভালদৰে পিচি ল'ম। আৰু ইফালে দীঘল দীঘলকৈ মই 3টা সৰু সৰু সাইজৰ পিঁয়াজ কাটি লৈছোঁ, তেজপাত 2 কিলা আৰু 4টা কেঁচা জলকীয়া। আৰু পিঁয়াজ নহৰু আদাখিনি ভালদৰে পিচি লোৱা হৈ গৈছে। আৰু এতিয়া মই শুকান মছলাখিনি ইয়াত একেলগে মিহলাই থ'ম, তেতিয়া জ্বলি যোৱাৰ চান্স নাথাকে। সৰু চামুচখনেৰে মই 1 চামুচ ৰঙা জলকীয়া পাউডাৰ দিছোঁ, জিৰা পাউডাৰ 1 চামুচ, ধনিয়া পাউডাৰ 1 চামুচ আৰু অকণমান ডাঙৰ চামুচেৰে মই সৰিয়হ 1 চামুচ দি দিছোঁ। সৰিয়হখিনি অকণমান বেছি হ'লে ভাল হয়। আৰু এতিয়া মই অলপমান পানী দি তাত এইখিনি ভালদৰে ফেটিবলৈ ৰাখি থ'ম, তেতিয়া জ্বলি যোৱাৰ চান্স নাথাকে। আৰু ইফালে মই কেৰাহী এখন গৰম কৰি তাত মিঠাতেল দি দিছোঁ। এইখন মাছ ভজা কেৰাহীখন হয়। আৰু তেলখিনি গৰম হোৱাত মই অকণমান গোটা জিৰা দি দিছোঁ। জিৰাখিনি ভালদৰে ফুটি অহাৰ পিছত কাটি লোৱা পিঁয়াজ, জলকীয়া আৰু তেজপাত 2 কিলা দি দিছোঁ। পিঁয়াজখিনি মই ৰঙচুৱা পৰালৈকে ভাজি থাকিম। যদি আপোনালোকে মোৰ ভিডিঅ'টো চাই ভাল পায় তেনেহ'লে লাইক কৰিব, শ্বেয়াৰ কৰিব আৰু মোৰ চেনেলত যদিহে নতুন হয় চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু কাষত থকা বেল আইকনটো টিপি অল কৰি দিব, তেতিয়াহে মোৰ আহিবলগীয়া নতুন ভিডিঅ'সমূহ পাই থাকিব। আৰু ভিডিঅ'টো চাই কেনে পালে কমেণ্ট কৰি জনাবলৈ নাপাহৰিব। পিঁয়াজখিনি অলপ সময় ভাজি লোৱাৰ পিছত মই সোৱাদ অনুসৰি নিমখ দিছোঁ আৰু প্ৰয়োজন অনুসৰি হালধি দি লৈছোঁ। আৰু এইখিনি মই ভালদৰে লৰাই লৈছোঁ। যিহেতু জোলখন পিঁয়াজৰে হয়, সেইকাৰণে পিঁয়াজখিনি অকণমান মই বেছি কৰি দি লৈছোঁ, তেতিয়াহে জোলখন খাবলৈ ধুনীয়া হয়। এতিয়া আমাৰ পিঁয়াজখিনি ভালদৰে ভাজি লোৱা হৈ গৈছে। এতিয়া মই ৰেডি কৰি লোৱা মছলাখিনি ঢালি দিছোঁ। আৰু এইখিনিও মই ভালদৰে তেলখিনি বিৰিঙি অহালৈকে ভাজি থাকিম, লৰাই থাকিব আৰু গেছটো ল' কৰি ৰাখিব যাতে মছলাখিনি জ্বলি নাযায়। আৰু এইখিনি হৈছে আমাৰ মাছখিনি। মই সৰু মাছ লৈছোঁ, আপোনালোকে যিকোনো মাছ ব্যৱহাৰ কৰিব পাৰে। এয়া চাওক, আমাৰ তেলখিনি ভালদৰে বিৰিঙি আহিছে। এতিয়া মই পানী দি দিছোঁ। আপোনালোকে যিমানটো জোল কৰে সেইমতে পানী দি দিব। আৰু পানীখিনি ভালদৰে উতলি অহাৰ পিছত মই ইয়াত মাছখিনি দি দিম। এয়া চাওক, পানীখিনি ভালদৰে উতলিছে। এতিয়া মই মাছখিনি দি দিছোঁ। আৰু মাছখিনি দিয়াৰ পিছত 3-4 মিনিটমান উতলিলে আমাৰ জোলখন ৰেডি হৈ যাব। এয়া চাওক, আমাৰ জোলখন প্ৰায় ৰেডি হৈ গৈছে। আৰু গেছটো অফ কৰি দিছোঁ। আৰু একেবাৰে শেষত মই 1 চামুচ কেঁচা মিঠাতেল দি দিছোঁ, তেতিয়া গোন্ধটো ধুনীয়া আহে, খাবলৈ সোৱাদটো ভাল হয়। যদি আপোনালোকে এনেদৰে বনাই খোৱা নাই, এবাৰ বনাই খাবচোন, খাবলৈ খুব টেষ্টি হয়। এতিয়া আমাৰ পিঁয়াজ আৰু মাছৰ জোলখন একেবাৰে ৰেডি হৈ গৈছে খাব পৰা। ভিডিঅ'টো সম্পূৰ্ণকৈ চোৱাৰ বাবে ধন্যবাদ। লগ পাওঁ আপোনালোকৰ নতুন এটা ভিডিঅ'ৰ সৈতে। আজিলৈ ইমানে, বাই বাই।